ধেমাজিৰ জীয়া ঢল সংৰক্ষিত বনাঞ্চলত এতিয়া চলিছে বন ধ্বংসযজ্ঞ প্ৰতি নিশাই দুৰ্বৃত্তই কাটি নিছে বনাঞ্চলখনৰ মূল্যৱান চিচু গছ মাছ নিশা মেচিন আৰু ট্ৰাক লগতে ডাম্পাৰ লৈ বনাঞ্চলখনত দুৰ্বৃত্তই চলাইছে অবাধ বন ধ্বংসযজ্ঞ কিন্তু কোনো কাণ সাৰ নাই বনাঞ্চলৰ গাতে লাগি থকা বন বিভাগৰ শিবিৰত থকা বনকৰ্মীসকলৰ এই বিষয়ে অধিক জনাব আমাক আমাৰ সাংবাদিক ভাস্কৰ শব্দতে বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ যিটো বন বিভাগ এই বন বিভাগৰ চকুৰ সন্মুখতে এতিয়া অবাধে ধ্বংসযজ্ঞত পৰি কৰিছে ধেমাজিৰ যি জীয়া ঢল বনাঞ্চলত আৰু এই জীয়া ঢোল সংৰক্ষিত বনাঞ্চলত আমি উপস্থিত হৈ আছোঁ বৰ্তমান ইয়াত যিসমূহ চিচু গছ আছিল এই চিচু গছসমূহ যোৱা কেইটা দিনত কোনো দুৰ্বৃত্তই ইজোপাৰ পিছত সিজোপাকৈ কাটি যোৱাৰ ইতিমধ্যে আমি অভিযোগ লাভ কৰিছিলোঁ আৰু সেইমৰ্মে আহি সেই আমি ইয়াত যেতিয়া উপস্থিত হ'লোঁ আমি প্ৰত্যক্ষ কৰিছোঁ ইয়াত যিসমূহ চিচু গছ শেহতীয়াকৈ কাটি লৈ যোৱা হৈছে নিশাৰ ভাগত আচলতে তেওঁলোকে মেচিন লৈ আহে আৰু এই চিচু গছসমূহ কাটি ইয়াৰ পৰা লৈ যায় আটাইতকৈ লক্ষণীয় কথাটো হৈছে এই স্থানৰ পৰা মাত্ৰ পাঁচশ মিটাৰ দূৰত্বৰ ভিতৰত তিনিটাকৈ বন বিভাগৰ শিবিৰ আছে আৰু এই তিনি এটাকৈ বন বিভাগৰ শিবিৰৰ তেওঁলোকৰ যিসকল বন বনকৰ্মী আছে তেওঁলোকৰ চকুৰ সন্মুখতেই কিন্তু আচলতে নিশাৰ ভাগত এনেধৰণে ইয়াৰ পৰা চিচু গছসমূহ কাটি লৈ যোৱা হয় আমি দেখুৱাব বিচাৰিছোঁ আন ইতিমধ্যে মুহা যি চিচু গছৰ মুহা আমি দেখুৱাব বিচাৰিছোঁ এনেধৰণে এইসমূহ চিচুগছ জীয়া ঢল সংৰক্ষিত বনাঞ্চলৰ দৃশ্য এয়া এটা কথা ক'ব লাগিব যে ধেমাজি জিলাখনত প্ৰায় নখন সংৰক্ষিত বনাঞ্চল আছিল আৰু এই নখন সংৰক্ষিত বনাঞ্চলসমূহৰ ভিতৰত কিন্তু এতিয়া প্ৰায় প্ৰতিখন বনাঞ্চলেই ইতিমধ্যে ক্ৰমাৎ ধ্বংসৰ দিশে আচলতে অৱনতি কৰিছে এইসমূহ ইতিমধ্যে চিচু কাঠসমূহ যি কাটি ইয়াতে পেলাই ৰখা হৈছে হয়তো নিশাৰ ভাগত ইয়াক সকলো কাঠ ইয়াৰ পৰা লৈ যাব নোৱাৰিলে এনেধৰণে পৰি থাকিলে পৰৱৰ্তী সময়ত তেওঁলোকে প্ৰতিদিনাই আহে আৰু নতুন নতুন গছ কাটি তেওঁলোকে ইয়াৰ পৰা লৈ যায় আমি দেখুৱাবিছোঁ আনটো এইটো তৃতীয়টো কাঠৰ মুহা এই স্থানতে এই চানতে অতিক্ৰমেও এনেধৰণৰ দহটাকৈ আমি মোহা দেখুৱাবলৈ বিচাৰি দেখিবলৈ পাইছোঁ যিহেতু ইজোপাৰ পিছত সিজোপাকৈ চিচু গছসমূহ ইয়াত কাটি আচলতে সম্পূৰ্ণৰূপে ধ্বংস কৰা হৈছে এক প্ৰকাৰ যি বন বিভাগৰ স্বত্ৰ ছায়তে আচলতে বন বিভাগৰ স্বত্ৰ ছায়তেই এনেধৰণে ধেমাজিৰ যি জীয়া ঢল সংৰক্ষিত বনাঞ্চল এতিয়া ধ্বংসৰ দিশে গতি কৰিছে আৰু একাংশ দুৰ্বৃত্তই এই জীয়া ঢল বনাঞ্চলৰ যিসমূহ মূল্যৱান চিচু কাঠ এই চিচু কাঠসমূহ ইতিমধ্যে চিচু গছসমূহ তেওঁলোকে কাটি ইয়াক নষ্ট কৰিছে এটা কথা কওক ইয়াত পাঁচশ মিটাৰ দূৰত্ব তিনিখনকৈ বন বিভাগৰ কেম্প আছে তাৰ পিছতো নিশাৰ ভাগত কেনেধৰণে আচলতে এই চিচু কাঠসমূহ কাটি লৈ যাব পাৰিছে কেনেধৰণৰ সম্ভৱ হৈছে আচলতে সম্ভৱ বুলি ক'বলৈ যাওঁতে ই নিশ্চয় বন বিভাগৰ বিষয়া কৰ্মচাৰীৰ মানে পোনপটীয়া হস্তক্ষেপত এই কামটো সংঘটিত কৰিছে কোনো দুৰ্বৃত্তই কাৰণ আমি ইয়াৰ স্থানীয় ৰাইজৰ পৰা গম পাইছিলোঁ যে আজি তিনি চাৰিদিনৰ ভিতৰত প্ৰায় এই বাগানখনৰ ভিতৰত প্ৰায় ওঠৰ ঊনৈছজোপা গছ তেওঁলোকে কাটি পেলাই লৈ গৈছে দুৰ্বৃত্তই যিহেতু বন ধ্বংস কাৰ্যসূচী চলিছে ইয়াত যদি আপোনাৰ বিভাগীয় বিষয়া কৰ্মচাৰী জড়িত নাথাকে তেনেহ'লে এই কাৰ্য কেনেধৰণে সম্ভৱ হ'ব কাৰণ ইয়াৰ পৰা পাঁচশ মিটাৰ আঁতৰত দুশ মিটাৰ আঁতৰত এটা দুটা নহয় তিনিটাকৈ আপোনাৰ তেওঁলোকৰ কৰ্মচাৰীসকলৰ বিভাগীয় কেম্প আছে কেম্প থকাৰ পাছত আপোনাৰ ইয়াত কেনেকৈ বন বন ধ্বংস কাৰ্যসূচী আপোনাৰ চলিলে অঁ হয় আচলতে তোমালোকে ইতিমধ্যে যিখিনি কথা আমি তোমালোকৰ পৰা অৱগত হৈছোঁ বা স্থানীয় ৰাইজৰ পৰা যিখিনি অৱগত হৈছোঁ নিশাৰ ভাগত আচলতে তেওঁলোকে ইয়াত যে এতিয়া কাটিবৰ কাৰণে আহে কি লৈ আহে বা কি কথাবিলাক অলপ গম পাইছা নেকি ৰাতি বাৰটা এটামান বজাত ইয়াত গাড়ী বাগানৰে সোমায় আৰু সেই কথাখিনি আমাক জনাইছে মানে ডাম্পাৰ সোমায় আৰু তেনেকৈ বিভিন্ন ধৰণৰ কিছুমান মানে মাল কঢ়িয়াৰ গাড়ী কিছুমান সোমাই আজি এই বাগানখন ধ্বংসৰ ৰূপত মানে পৰিণত কৰাই আছে আৰু এই বাগানখন যে ধ্বংস ৰূপত যে পৰিণত হৈ আছে ইয়াত সম্পূৰ্ণৰূপে আমাৰ স্থানীয় হিচাপে আমি এটা কথা জানি জানিব পাৰিছোঁ যে ইয়াত ফৰেষ্টৰ যিখিনি নেকি ইয়াৰ ৰক্ষক হৈ আছে সিহঁতৰ বন বিভাগৰ মানুহে যিখিনি দায়িত্বত দিছে সিহঁতক সেইখিনি সিহঁতে ইয়াৰ মানে ৰক্ষক হৈ ভক্ষকৰ কিছুমান কাৰ্যকলাপ ইহঁতে ইয়াত কৰি আছে এইখিনি এটা প্ৰতীক্ষা হৈছে धन्यवाद जानु भास्कर शबन्दी